সো গাইজ, আজি হ'ল টিউজডে, মানে চানডে ভিডিঅ' মই এতিয়ালৈ ড্ৰপ কৰাই নাই, দেন আকৌ এটা ভিডিঅ' শ্বুট কৰিবৰ কাৰণে ওলাই আহিলোঁ। চ' হে হোৱাটছএপ এভৰিবাডি, ইটছ মি বেড ডাইছ এগেইন, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। ত' ফাইনেলি এতিয়া গৈ আছোঁ এটা কাম এটাত, মানে ফাৰ্ষ্ট যাব লাগিব এটিএম, দেন তাৰপিছত যাব লাগিব খ্ৰীষ্টান বস্তি চাইড, তাৰপিছত আহি কিনে আকৌ এটা প্লেন আছে, গকো চাইড যাম মানে আজি। চ' কেইটা বজাত যোৱা হয়, মই আৰু এজন মানে লগৰ এজন যাম, ত' লগৰজন এতিয়া নকওঁ না, মানে পিছত আপোনালোকে গমেই পাই যাব ভিডিঅ'টো চাই থাকিলে কোন যাব মোৰ লগত। ত' আমি দুজনে যাম আৰু, কিন্তু মই চাগে পিলিয়নে যাম চাগে। ত' এতিয়া জলদি জলদি গৈ আহোঁ, আৰু ৰাস্তা বহুত ধুনীয়া কৰি দিছে আমাৰ এইখিনি ৰাস্তা, ত' ঠিকে আছে। লাষ্ট এটামান ভিডিঅ'ত আপোনালোকে এখন বাইক দেখিছে চাগে, কাৰণ মই এখন মানে বেছি নচলাওঁ বাইকখন, ত' এইটো কাৰণে ভিডিঅ'ত ইমান এটা নাহে, কেতিয়াবা কেতিয়াবা চলোৱা হয় আৰু, প্ৰায়ভাগ জিক্সাৰখনকে চলোৱা যায়, এইখনটো কমেই চলোৱা যায়। ফাইনেলি পইচা ওলোৱা কামটো হৈ গ'ল, দেন এতিয়া গৈছে খ্ৰীষ্টান বস্তি, খ্ৰীষ্টান বস্তিৰ কামটো কৰি আপোনালোকক লগ পাই আছোঁ অতি সোনকালে, ত' কানেক্টেড হৈ থাকক ভিডিঅ'টোৰ লগত। চ' গাইজ, আহি পালোঁ আৰু লোকেশ্যনটো, মানে মই য'ত আহিছিলোঁ আৰু, ছেকেণ্ড এটা কাম এটা আছিলে, সেই কামটো কৰিবৰ কাৰণে সেইখিনি লোকেশ্যন আহি পাইছোঁ, দেন কামটো কৰি কেনে আপোনালোকক লগ পাই আছোঁ, এতিয়ালৈকে ষ্টে টিউন হৈ থাকোঁ ভিডিঅ'টোত। অ'কে গাইজ, কামটো হৈ গ'ল, দেন আমি যাম বকো, অলপ দেৰিকৈ, কোন যাব মোৰ লগত আপোনালোকে গম পাই যাব ভিডিঅ'টো যদি লাষ্টলৈকে চাই থাকে, মানে শেষলৈকে চাই থাকিলে। ত' যেতিয়া যাম তেতিয়া আপোনালোকক লগ পাইছোঁ, এতিয়া ডাইৰেক্ট কেমেৰা অফেই ৰাখোঁ বুলি ভাবিছোঁ, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব। ত' বকো যোৱা টাইমত আপোনালোকক লগ পাম, দেন ষ্টে টিউন হৈ থাকক। চ' গাইজ, যোৱাকালি কৈছিলোঁ মই, আমি বকো চাইড গৈ আছোঁ, মানে প্ৰগ্ৰামটো হ'ল বিয়া, মানে মোৰ ভাইটি বুলিও ক'ব পাৰে, তাৰ বিয়া আছে মানে, ত' আমি গৈ আছোঁ, বাইকখনটো দেখা পাই আপোনালোকে গম পাইছে কাৰ বাইক চলাইছোঁ মই, ইয়াছ পংকজ ব্লক 46ৰ বাইক চলাইছোঁ, সি পিলিয়ন আছে, ত' আমি গৈ আছোঁ, দেন ইয়াতে এতিয়া লখৰা আহি পালোঁ আমি, মানে ঘৰতে ভাত চাত খাই ল'লোঁ আৰু আমাৰ ঘৰতে, দেন আমি ওলাই দিলোঁ। এতিয়া লাইক টাইম হৈছে 3 o'clock মান হ'ল, ত' আমি এতিয়া ইয়াতে গিফ্টটো ল'ব লাগিব, মানে ভাবিছোঁ আৰু ইয়াতে ইয়াতে ইয়াৰ পৰাই লৈ যাওঁ, দেন ইয়াত গৈ আছোঁ যিহেতু ইয়াৰ পৰাই লৈ যাওঁ গিফ্টটো, আৰু তাতে যাই নৰখোঁ বুলি। ইমান বা টাইম লাগে, লাইক 1 ঘণ্টামান লাগিব, 1 ঘণ্টা 1.5 ঘণ্টা, ত' লাহে ধীৰে গৈ থাকোঁ, দেন ইয়াতে গিফ্টটো লওঁ। গাইজ, গিফ্ট পেক কৰা হৈ গ'ল, দেন এতিয়া আমি গৈ আছোঁ। চ' গাইজ, চাওঁতে চাওঁতে বহুতখিনি দেৰি হৈ গ'ল, 4টা বাজিলে, এতিয়া আমি আহিছোঁ দীপৰ বিল, মানে ৰাস্তাটো সোমালোঁ জাষ্ট, ত' ইয়াৰ পৰা লাইক লাগিব চাগে আৰু 1 ঘণ্টা 2 ঘণ্টামান, আন্ধাৰে হৈ যাব চাগে, 5টামান বাজিব চাগে, ত' গৈ থাকোঁ লাহে ধীৰে, এতিয়ালৈকে গম পোৱা নাই আমি আহি আছোঁ বুলি, ত' ছাৰপ্ৰাইজ হ'ব অলপ চলপ। লোকেশ্যনটো চাওক, ত'
আমার যদি সাইকেল প্র্যাকটিস করা প্লেস এনেকা হল হয় দেন বঢ়িয়া লাগিল হয়। একে বঙ্গ যে কয়েছিল আর স্টাম গ্রাউন্ড হলে এটা মজা হল হয় আর। তো এইটা তো গভর্নমেন্ট প্রপার্টি হয় বারো। সো গাইজ আহি পালো এটা বিজয় নগর। তো ইয়ারপর ছয়গাঁও লাইক আছে 12 কিলোমিটার মান আছে, 12 বা 10 কিলোমিটার হবো চাগে মেবি। তাতে এখন মাইষ্টেনত চাওঁতে দেখা পাইছিলোঁ 6 গাঁও 24 কিলোমিটাৰ। দেন এতিয়া বিজয় ডুঙৰটো আহি পালোঁ, ইয়াৰ পৰা 6 গাঁও বেছি দূৰ নহ'ব। দেন তাৰপিছত পাম বকো, বকোৰ পিছত পাম আমাৰ যোনটো লোকেশ্যন তাতে পাই যাম। লোকেশ্যনটো আহি পোৱা নিচিনা হৈ গ'ল, মানে আমি য'ত বিয়া খাব আহিছোঁ আৰু সেইটো লোকেশ্যনটো আহি পালোঁ বুলি ধৰক। তো এতিয়া ঘৰটোলৈকে যাওঁ, মানে য'ত বিয়া হৈছে তালৈকে যাওঁ, টেণ্ট আগ লগ কৰোঁ আৰু টেণ্টৰ পিছত ভিডিঅ'টো খতম কৰোঁ। বহুত দিনৰ পিছত আহিছোঁ, ৰাস্তাটো অলপ চলপ মানে পাহৰি যোৱা নিচিনা হৈ গৈছিলোঁ। বাইক কিধৰমে ৰখিবা হ্যাঁ শুটিং নাকি? আহিছিলোঁ বিয়া খাবৰ কাৰণে, মোৰ ভাইটিৰ আৰু ভাইটিৰে হয়। কিন্তু ইফালে আছে আমাৰ বিতুপন ব্ৰ, ইফালে আছে জিতুল ব্ৰ, ইফালে ইফালে জিতু ব্ৰ। 1 বছৰ পূৰাপুৰি টোটেলি 1 বছৰ হৈ গ'ল আজি দিনটোৰ লগত। 1 বছৰৰ পিছত আজি সিহঁতক লগ পাইছোঁ। আৰু আহিম, কেতিয়াবা আহিম, যেতিয়া আহিম তেতিয়া লগ পাম। কিন্তু বিয়াৰ দিনত আজি লগ পালোঁ, কিবা এটা ভাল লাগিল চবকে লগ পাই কেনে। মজা নাকি? আকৌ লগ পাই থাকিম, আকৌ লগ পাই থাকিম। তো ভিডিঅ'টো এতিয়ালৈ খতম হোৱা নাই, এইটো অলপ টাইম লাগিব খতম হওঁতে। লাইক আজিতো ঘৰত যোৱা নহ'বই চাগে, এতিয়া লাইক 9টামান বাজিলে টাইমটো। কি হয় কি নহয় সবলৈ কথা চথা পাতোঁ, বঢ়িয়াকৈ আমাৰ আগৰ মেমৰিবিলাক শ্বেয়াৰ কৰোঁ সবৰ লগতে, বঢ়িয়াকৈ হাঁহি ফূৰ্তি কৰি ধেমালি কৰি ৰং ধেমালি কৰি দিয়া হয় ন। তো অলপ চলপ আৰু ফূৰ্তি হ'বই। তো এতিয়া গৈ আছোঁ পংকজক লগ কৰিব। পংকজে কিন্তু আমি দুজন একেলগতে আহিছোঁ, কিন্তু ইহঁতক লগ কৰাই দিওঁ, মানে ইহঁতে লগ কৰা নাই আজি, আহি কেনেও লগ কৰিম এতিয়া, যাই কেনে অলপমান মেমৰিটো শ্বেয়াৰ কৰিম সবৰে। Stay tuned, video to connect with you. Maza ke. So guys, যোৱাকালি লগৰ এজনৰ তাত থাকিলোঁ, মানে কৈছিলোঁ আপোনালোকক 1 বছৰৰ পিছত লগ পাওঁ বুলি। দেন তাতে মানে আহিছিলোঁ আৰু ৰাতি থাকিবৰ কাৰণে। এতিয়া ঘৰ যাওঁ আৰু, ইয়াৰ পৰা ওলাওঁ আৰু এতিয়া। তো ব্ৰই কিবা কিবি অলপ দিছে, তাকে লৈ যাম। যাওঁ আৰু, ব্ৰ বিগ ফ্ৰেণ্ড।
বাই বাই, লগ পাম। বিশ্বজিৎ পংকজ দিয়া, হ্যাঁ আর লগ পাম দিয়া, হ্যাঁ বাই বাই, বাই বাই। বাই বাই, অঁ লগ পাম দা, অঁ আহিম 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 দে, দে ধৰ আমি, বাই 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 বাই, অঁ চ' গাইজ, ভিডিঅ'টো এইখিনিতে খতম কৰা টাইমটো আহি গ'ল। মানে সকলোকে লগ পালোঁ এক বছৰৰ পিছত, বিয়াখনো ভালকৈ গ'ল, সকলোৰ লগতে ধুনীয়াকৈ মেমৰিবিলাক শ্বেয়াৰ কৰিলোঁ আমি। তো সেয়াই আৰু, আকৌ যাম কেইদিনমান পিছত যাম, ভাল ভাল লোকেশ্যন আছে তাতে, নেদেখা মানে আনচিন আৰু। তো সিহঁতে লৈ যাব মোক ধুনীয়াকৈ, তো সেইটোৱে আৰু। তো সকলোকে লগ পাই বহুতখিনি ভাল লাগিল, এতিয়া বৰ্তমান মিছ কৰি আছোঁ, বহুত দিন হৈ গ'ল ভিডিঅ'টো মানে তাৰপৰা শ্বুট কৰি কিনে অহা, কিন্তু এডিট কৰি মানে আপলোড কৰা নাছিলোঁ। তো সেইটো কাৰণে অলপমান লেট হৈ গ'ল আৰু, কেছ নাই, ব্ৰহঁতক মিছ কৰিছিলোঁ, এতিয়াও মিছ কৰিম। সেইটো ভিডিঅ'টো বনোৱাৰ টপিকটোৱে সেইটো আছিলে। তো আহি থকা দিনকেইটা নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজত অতি সোনকালে আনি থাকিম। তো ষ্টে টিউন হৈ থাকিব দা বেড ডাই চেনেলটোত, আহি থাকিব নতুন নতুন ভাইবছ। তো ৰেডি হৈ থাকা সকলোৱে। Love the awkward silence and the green around while we're losing all our innocence. We get high then go put on some mileage. What's it even worth? Yeah, take me back to college. Me and my friends love the awkward silence and the green around while we're losing all our innocence. We get high then go put on some mileage. What's it even worth? Yeah, take me back to college. Take me back.